Hi friends, welcome to my YouTube channel. Today, I am going to make a new recipe vlog for you. I am going to post it for you. How to make this kibon ice or can I go to আজি মই বনাবলৈ লৈছো নাৰিকলৰ লস্কৰা তাৰ কাৰণে মই এটা নাৰিকল মিহি কৰি এনেকৈ ৰুকি লৈছো ৰুকনিয়ে আৰু এতিয়া মই এই নাৰিকলখিনি চেপি ভালদৰে ইয়াত থকা অতিৰিক্ত যিখিনি পানী বা নাৰিকলৰ যিখিনি গাখীৰ সেইখিনি মই উলিয়াই ল'ম যাতে লস্কৰাটো ধুনীয়া হয় কলৰ পানীখিনি চেপি ললো আৰু এতিয়া মই এটা বাটি লৈছো এটোতে মই নাৰিকলখিনি ৰুকি লম এতিয়া আমাৰ চেনি দিবলৈ সুবিধা হ'ব প্ৰায় দুবাটি হৈছে নাৰিকল আৰু এতিয়া চেনিও মই সিমান পৰিমাণে দিম প্ৰায় দুবাটি মই চেনি দিছো চেনিটো কমাই দিলে আঠাটো কম হ'ব এতিয়া কিন্তু লস্কৰাখিনি ইমান ভাল নহ'ব এতিয়া মই এইখিনি অকণমান হাতেৰে মিলাই দিম আৰু মিলাই মই এখন কেৰাহীত ভালদৰে ভাজি ল'ম এতিয়া নাৰিকলখিনি ভাজিবৰ বাবে মই গেছত কেৰাহী এখন বহাই দিলোঁ আৰু কেৰাহীখন ইতিমধ্যে অলপ গৰম হৈছে এতিয়া মই এই চেনি আৰু নাৰিকল মিলাই লোৱা এইখিনি ইয়াতে দি দিম আৰু এইখিনি কম জুইত প্ৰায় আধা ঘণ্টা সময় মই ভালদৰে ভাজি থাকিম আপোনালোকে কিন্তু এইদৰে ভাজিয়ে থাকিব লাগিব যদি লৰাই নাথাকে তেতিয়া কিন্তু তলত লাগি যোৱা সম্ভাৱনা থাকে এতিয়া আমাৰ এইখিনি হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি মই বাচন এখনত কিবা পাত্ৰ এটাত নমাই ল'ম নমাই অকণমান সময় এক দুই মিনিট অকণমান ঠাণ্ডা হ'বলৈ দিম আৰু তাৰপিছত মই লাডু বনাই যাম এইখিনি এনেদৰে মই বাচন এখনত লৈ ল'লোঁ আৰু এতিয়া মই পাত্ৰ এটাত ঠাণ্ডা পানী অকণমান লৈ লৈছোঁ যিহেতু এইখিনি যথেষ্ট গৰম হৈ আছে হাতখন পানীত এনেকৈ ডুবাই আৰু মই এতিয়া এয়া লাড়ু বনাই যাম লুটোটো যথেষ্ট গৰম সেইকাৰণে বাতিটো মই পানীখিনি এনেকৈ দি লৈছোঁ এইদৰে মই আটাইখিনি লাড়ু বনাই যাম এয়া চাওক আমাৰ এতিয়া নাৰিকলৰ লস্কৰা ৰেডি হৈ গৈছে এইখিনি অকণমান গৰম হৈ আছে এইখিনি মই এতিয়া নৰ্মেল টেম্পাৰেচাৰতে ঠাণ্ডা হ'বলৈ দিম যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই